নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো আত্মসহায়ক গোটসমূহৰ আধাৰ কি। অৰ্থাৎ আপুনি যদি এটা আত্মসহায়ক গোটৰ সদস্য বা আপুনি যদি ভাবি আছে যে এটা আত্মসহায়ক গোট খুলিব, তেতিয়া হলে আপোনালোকে আত্মসহায়ক গোটৰ এই আদিপাঠসমূহ লৈ ল'ব। যেহেতু আত্মসহায়ক গোট এটা আৰম্ভ কৰাৰ লগে লগে আপোনালোকে এই কথাখিনি জনা উচিত। এতিয়া আত্মসহায়ক গোট এটা পৰিচালনা কৰাৰ মূল আধাৰ হ'ল পঞ্চসূত্ৰ। পঞ্চসূত্ৰ আছিল প্ৰথম অৱস্থাত আৰু লাহে লাহে পঞ্চসূত্ৰ দশসূত্ৰ। এতিয়া প্ৰথম চাওক আত্মসহায়ক গোটসমূহ পৰিচালনা কৰাৰ মূল আধাৰ পঞ্চসূত্ৰ। ১ নম্বৰ সূত্ৰটো হ'ল সাপ্তাহিক সভা। আত্মসহায়ক গোটসমূহে নিয়মীয়াকৈ প্ৰতি সপ্তাহত সভা পাতিব লাগে। ২ নম্বৰত আহিলে সাপ্তাহিক সঞ্চয়। প্ৰতিজন সদস্যই এই সভাত নিয়মীয়াকৈ কি কৰিব লাগে? সঞ্চয় কৰিব লাগে। ৩ নম্বৰ হ'ল নিয়মীয়া আভ্যন্তৰীণ ঋণ। আত্মসহায়ক গোটসমূহে সঞ্চিত পুঁজিৰ পৰা গোটৰ সদস্যসকলৰ ঋণৰ জৰুৰী আৱশ্যকতা পূৰাব লাগে। আত্মসহায়ক গোটত এইটো শ্লোগানেই আছে যে প্ৰথমে সঞ্চয় তাৰপিছত ঋণ। ৪ নম্বৰটো হ'ল নিয়মীয়া ঋণ পৰিশোধ। আত্মসহায়ক গোটৰ সদস্যসকলে নিয়মীয়াকৈ ঋণ পৰিশোধ কৰিব লাগে। ৫ নম্বৰ হ'ল হিচাপ ৰক্ষণ। নিয়মীয়াকৈ বৰ্তমান সময়লৈকে হিচাপৰ সবিশেষ লিপিবদ্ধ কৰি ৰাখিব লাগে। এতিয়া দশসূত্ৰ কি চাওক? স্বাস্থ্য আৰু পৰিচ্ছন্নতা। মুকলিত শৌচ নকৰা, পুষ্টিহীনতাত নভোগা, অনাময় শৌচালয়ৰ ব্যৱস্থা থকা, বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা থকা আৰু ব্যক্তিগতভাৱেও পৰিষ্কাৰ পৰিচ্ছন্নতাৰ প্ৰতি যত্ন লোৱা। ৭ নম্বৰ হ'ল শিক্ষা। বিদ্যালয়ত ১০০% নাম ভৰ্তি কৰা আৰু বিদ্যালয় এৰি নহাটো নিশ্চিত কৰা। শিক্ষা ঋণৰ ওপৰত অগ্ৰাধিকাৰ প্ৰদান কৰা। বিদ্যালয় ব্যৱস্থাপনা সমিতি তথা বিদ্যালয়ৰ কাৰ্যসূচীসমূহত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰা। ৮ নম্বৰটো হ'ল পঞ্চায়তী ৰাজ অনুষ্ঠানৰ সৈতে সক্ৰিয়ভাৱে জড়িত হোৱা। পঞ্চায়তী ৰাজ অনুষ্ঠানৰ কাৰ্যসূচীসমূহত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিব লাগে। ৯ নম্বৰ হ'ল আঁচনিসমূহৰ সুবিধা লাভ কৰিব পৰাৰ অধিকাৰ। বীমা আৰু পেঞ্চন আঁচনিৰ সুবিধা লাভ কৰাৰ ব্যৱস্থা, সামাজিক সুৰক্ষা আঁচনি, শস্য ঋণ, মহাত্মা গান্ধী ৰাষ্ট্ৰীয় নিশ্চিত নিয়োগ আইনৰ সুবিধা, শৌচালয়ৰ ব্যৱস্থা যাতে লাভ কৰিব পাৰে তাৰ বাবে জিলাৰ সংশ্লিষ্ট বিভাগ উন্নয়ন খণ্ডৰ কৰ্মী বিষয়াৰ সমন্বয়ত এই সুবিধাসমূহ প্ৰদানৰ ব্যৱস্থা কৰিব লাগে। ১০ম যিটো নীতি হ'ল বহনক্ষম জীৱিকা নিৰ্বাহ। পূৰ্বৰ জীৱিকা নিৰ্বাহ পদ্ধতিৰ উৎসসমূহক শক্তিশালী কৰা। অতি কমেও নতুনকৈ এটা হ'লেও জীৱিকা উপাৰ্জনৰ উৎস সৃষ্টি হ'ব লাগিব। এইকেইটাই হ'ল আত্মসহায়ক গোট এটাৰ পৰিচালনা কৰাৰ আধাৰ। এই আধাৰৰ ওপৰত ভিত্তি কৰিয়ে এটা আত্মসহায়ক গোট গঢ় লৈ উঠে আৰু ভৱিষ্যতে আত্মসহায়ক গোটটো জীৱিকা নিৰ্বাহৰ ক্ষেত্ৰত বহনক্ষম হৈ উঠে। গতিকে আপোনালোকে যদি এটা আত্মসহায়ক গোট খুলিছে তেতিয়াহ'লে এই দশসূত্ৰ মুখস্থ কৰাৰ উপৰিও বা জনাৰ উপৰিও দশসূত্ৰ আপোনালোকে বাস্তৱত সম্ভৱ কৰি তুলিবলৈও চেষ্টা অব্যাহত ৰাখক। আজিলৈ মানে ধন্যবাদ।